ঈশ্বৰ পৰম গৌৰৱে কৰে সবাকো আদৰ। যশোদানন্দন কথা প্ৰভু দিনত নিৰন্ত গলত বান্ধি পৰম স্নেহত বালক চৰিত্ৰ ছয় হুমৰি কান্দে দুয়ো প্ৰাণী ৰলো তক হুংগে নাকে যেনে স্নেহে চেলেকে জিহবাই ভুকাৰে নিশ্বাস মুখ পদ্ম চাই কৃষ্ণ যশোদা কান্দন্ত ধৰি কৃষ্ণ বতী নকৰিলা সুধি দুনাই আমাক পালতি ৰাম সপতে বঞ্চিত হোৱা জিও ভাগি সিটো ধন গোবধন হাঞ্চো হাঞ্চো কাক লাগি প্ৰাণপুত্ৰ বিয়োগেন গৈলো কি এহি বুলি কৰোণাক ৰন্তবৰ্জেশ্বৰী মাতৃৰ বিলাপ দেখি নহহে হৃদয় লগতে কান্দিলা দুখে কৃষ্ণ কি ময় পীত বস্তে মুচি মুখ যশোদা বুলন্ত প্ৰবোধ দুয়ো কৰিয়া ৰাম ৰাম কুণ্ড সংসাৰ হিতু হেনায় কৃষ্ণ সুহৃদ সংযোগে চিৰ কাল জানা মায়াময় ইটো প্ৰীতি পুত
দেহ নাটক তাতক হব বান্ধৱ স্নেহ হেন অনুমানি শান্ত কৰিও চিত এহি বুলি দুহাং কুবু জান্ত পতি নিত ৰাতি ভৈলে বিৰলত বুজান্ত গোপীক জানা তুমি হব মোৰ প্ৰাণটো ধিক ৰাম সদায় হৃদয়ে কৰো তোমাক ধ্যান নাহি প্ৰিয়তম তুমি হব বিনয়ান কান্দে গোপী হবে হুম ৰিয়া কৃষ্ণ কেলি প্রভুধন্ত হরি স্নেহে সারি বাহু মেলি আঞ্চলে মৌসন্ত মুখ কান্দিয়া গতে সমস্তে রজনী যায় নিতে মতে একদিন বসুদেৱ আসন্ত মাজে লগতে আসন্ত বখি নন্দ গোপ রাজে কৃষ্ণ সমস্তে হৃদে আছে লগতে বৰি বসুদেৱ বুলন্ত নন্দৰ হাতে ধৰি শুনা সখী গোপ ৰাজ বচন আমাৰ ঈশ্বৰ নিমিত্ত স্নেহ পাখ বজ্ৰ পাখ জ্ঞান বলে গোপী গণে নপাৰে সে দিত ইটো কথা ভৈল সখী তোমাৰ বিদিত তুমি হেম সন্ত মহা
ভাৰ কৰি আছা আমাক তমহু ৰাম সমৰো আমি গুণ কিঞ্চিত তথাপি আমাত এত মানস্নেহ চিত এতেকে দুষ্ট স্নেহ জানিলো মনে নুখুজিলো তজু গুণ শুনাজি কাৰণে ৰামা পদত আছিলো নাছিল ধনৰ্থ উপকাৰ কৰিবেহি বেলাও মৰ্থ এবে শ্ৰীমদে অন্ধ ভৈলু সমুদায় ঘুম মৰু তুমি হেন মৃতক দায় একমতে নুখুজিলো উপকাৰ ঋণ মই মৃত বংশ কপ ৰম বুদ্ধি হীন কুশলৰ আশা যাৰ থাকিবে ভালে জানো ৰাজৰ চিকহিতো বাঞ্চয়ে কালে হে শ্ৰীমদে সুহিত বন্ধু কৰেলা দেখিও নেদেখে যেন দিনতে অন্ধলা এই মতে বুলন্ত নন্দৰ হাতে ধৰি দ্ৰবিল হৃদয় উহিদ মৰি যত পূৰ্ব উপকাৰ কহিয়া প্ৰকৃতি কান্দিবে লাগিলা ধৰি সখী কহাবতী নেতৰ লুট কবহে নহহি দয় কৰন্ত ক্ৰন্দন বসুদেৱ মহাশয় হে কৰিলাই শাখ ধৰি নন্দে হেন দেখি মুকৱাৱে বুলিবে নলাগে প্ৰাণ সখী কত জন্মৰ মূৰ আছে মহাভাগ তুমি হেন মহন্তক মিত্ৰ পালো লাগ হে ৰাম জগত প্ৰসিদ্ধ তুমি মহাভাগৱত
প্ৰত্যক্ষে দেখিলো আমি যজ্ঞৰ মহত বুলিলা মধুৰ বাক্যই অনেক দৰি কৰন্ত সন্মান তাংক নিতে ৰাম হৰি অনুদিনে বাঢ়ে অনুনে স্নেহ পাশ কৃষ্ণ আজিকালি কৰিতে গৈলে তিনি মাস নন্দে আলু চন্ত আখি চলি ভাতে ৰন্তয় অনুমতি যদু বংশৰ বাটে হে ৰাম কথাতে গধূলি ভৈল নজানন্ত তাক কালি যাবা বুলি বসুদেৱ দেন্ত থাক কাকো কেৱে এৰিবা নপাৰে স্নেহত পুনু পুনু যদুগণে নেদন্ত সন্মুখ ৰাম ক্ষণ প্ৰায় প্ৰেমে বঞ্চিলন্ত মাস তিনি নন্দক বংশে অচিলন্ত ভিন্নি ভিন্নি বসুদেৱ উগ্ৰসে ৰহাত কি ধব জগতৰ প্ৰভু ৰাম ঈশ্বৰ মাধৱ হে ৰাম যশোদানন্দ কসাদৰিয়া বহু ভাবে দিলা দিব্য ভূষণ সন্দেহ গাৱে গাৱে পৰম বান্ধৱ গোপ গোপিনীৰণ তৰে ভূষিলা হবাকু বস্ত্ৰ ভূষণে আদৰে মনুষ্য তয় প্ৰচাৰ মূল্য ৰতনে ভৰাই কত হব সুবৰ্ণ ভাজনে যশোদা কয় আনি পাছে দৈব কিৰো হিনী দিলা দুয়ো অলংকাৰ দিব বস্ত্ৰ ভিনী কৃষ্ণ পত্নী হ'ব আশী হৰিহতকাৰ প্ৰাণ হাহু বুলি দিলা ৰত্নৰ সম্ভাৰ কৃষ্ণৰ পৰম প্ৰিয় যতে গোপিনী দিব্য বস্ত্ৰ অলংকাৰ পিন্ধাই ভিন্ন হে ৰাম সাৱতী হবাকো কৃষ্ণে কৰিলা সন্মান জানা তুমি তেবেকে মুহূৰ জীৱ প্ৰাণ এ মোক লাগি খেদ আৰু নকৰি